বিমানস্থলীত আটক দৰা কইনাসহ অভিভাৱক। ৰঙাঘৰ আলহী বিবাহ সম্পন্ন কৰিবলৈ যোৱা কাজী। কুলকগঞ্জত বাল্য বিবাহ বিৰোধী অভিযান। দেশ তথা ৰাজ্যত বাল্য বিবাহ বন্ধ কৰিবলৈ বদ্ধপৰিকৰ চৰকাৰ। বহুবিবাহ আৰু বাল্য বিবাহ বন্ধ কৰিবলৈ শীঘ্ৰে বলবৎ হ'ব বিধেয়ক। তাৰ পিছতো একাংশ যেন গা লৰা নাই। বাল্য বিবাহ কৰাবই, তেনে ঘটনা সংঘটিত হৈছে গোলকগঞ্জৰ বৰচৰাইখোলাত। গোপন খবৰৰ ভিত্তিত গোলকগঞ্জৰ বৰচৰাইখোলাত উপস্থিত হয় আৰক্ষী। বৰচৰাইখোলাৰ ছাবিৰ আলী চৰকাৰৰ নাবালিকা কন্যাক বিয়া পাতিবলৈ আহিছিল গোলকগঞ্জৰ বিচন্তৈ আইনুল হক নামৰ দুই সন্তানৰ পিতৃ। পিছে আইনুলৰ বিয়া পতাৰ আশাত চেঁচা পানী ঢালিলে আৰক্ষীয়ে। আইনুলৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে কাজী চাহাবুদ্দিন মীৰ, বৰযাত্ৰী ৰফিক চৰকাৰ, নজৰুল শেখ আৰু থানুদ্দিন শেখক। বিবাহস্থলীৰ পৰা নাবালিকা কন্যাক উদ্ধাৰ কৰি গৌৰীপুৰৰ সখী নামৰ সংস্থাত সঞ্চয় দিয়ে আৰক্ষীয়ে। গোলকগঞ্জৰ পৰা জ্যোতিময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, নিউজ18 অসম নৰ্থ ইষ্ট।